আজি সহ বিদ্যায়তনিক কার্যসূচীত উপস্থিত দর্শক মন্ডলী, আমি প্রথমটি দল ওৰাং গৃহয় পরিবেশন করবলৈ লৈছো এখন দ্বিতীয় লক্ষ্য বৰ অসম। মই মোৰ দলীয় সতীৰ্থসকলক সহায় সহযোগ করবলৈ অনুরোধ জানাইছো। ধন্যবাদ। বৰ অসম ভাৰতৰ উত্তৰ পূব প্ৰান্তত অৱস্থিত প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ আমাৰ বৰ অসম। এই বৰ অসমত 1228 খ্ৰীষ্টাব্দত পুৰুৰ মাউলুং অঞ্চলৰ পৰা আহি স্বৰ্গদেউ চাউলুং চুকাফাই মিলন ভূমি পৰিণত কৰিছিলে। এই অসম ভূমিতে, পবিত্ৰ অসম ভূমিতে গুৰুজনা জন্মগ্ৰহণ কৰি আমাৰ ধৰ্ম প্ৰচাৰ কৰি জাতি জনগোষ্ঠীক একত্ৰিত কৰিছিলে, প্ৰত্যেকটো জাতি জনগোষ্ঠীক একত্ৰিত কৰি ৰাখিছিল। আৰু বৰ্তমান সময়ত প্ৰত্যেকটো জাতি জনগোষ্ঠীৰ অতীতৰ পৰা স্বকীয় বৈশিষ্ট্যৰে মহিমামণ্ডিত হৈ আছে যদিও তেওঁলোকৰ পৰিচয়ে কেৱল সংস্কৃতি জীয়াই ৰাখিব নোৱাৰে। সংস্কৃতি জীয়াই ৰাখিবলৈ হ'লে আমাৰ সকলোৱে ঐক্য প্ৰচেষ্টাৰ প্ৰয়োজন হ'ব। কেৱল সংস্কৃতিয়ে জানো পৰিচয়ে, সংস্কৃতিয়ে জানো আমি কেৱল সংস্কৃতি একোটা জাতিক প্ৰতিপন্ন নকৰে, তাৰ বাবে তেওঁলোকৰ লাগিব কিছু গুৰুত্বপূৰ্ণ তেওঁলোকৰ জীৱনশৈলী। এই জীৱনশৈলীতে তেওঁলোকৰ জাতীয় চেতনাবোৰ জাগ্ৰত হৈ জাতীয় চেতনাৰে তেওঁলোক বৃহত্তম অসমীয়া জাতি গঢ়ো। আমি বড়ো, তিৱা, মিচিং, অসমীয়া আদি সকলোৱেই অসমীয়া, সকলো মিলি আমি শংকৰ মাধৱ মিলনৰ এই পবিত্ৰ ভূমিত আজানপীৰৰ তেওঁ অৱদানী সম্প্ৰীতি এনাজৰীডাল গঢ়ি তোলো। আহকচোন আমি সম্প্ৰীতি এনাজৰীৰ এই অনুষ্ঠান উপভোগ কৰোঁ। অসমীয়া বৃহত্তম অসমীয়া জাতি গঠনত তিৱাসকলৰ অৱদান আমি কেতিয়াও পাহৰিব নোৱাৰো। আহকচোন আমি এই চেগতে তিৱা নৃত্য উপভোগ কৰোঁ। মিচিংসকলৰ অৱদান অতি গুৰুত্বপূৰ্ণ। আহকচোন ঠিক মিচিং জনগোষ্ঠীয় নৃত্য আমি উপভোগ কৰোঁ। Thank you.
জাতীয় জীবনলৈ বৃহত্তম জনগোষ্ঠী বড়োসকলৰ অৱদান অতি গুৰুত্বপূৰ্ণ। আহকচোন এই হিচাপে আমি বড়ো নৃত্য উপভোগ কৰোঁ।
কানৰ বুকুত সময়ৰ ফুটত অসমৰ বিভিন্ন জাতি জনগোষ্ঠী বিচ্ছিন্নভাৱে নিজৰ সংস্কৃতি পৰিচয় দাঙি ধৰিব বিচাৰিছে। তথাপিও আমি অসমী আইৰেই সন্তান, অসমী আইৰ লালিতা পালিতা আমি সকলো সহোদৰ। আহকচোন আমি এইখিনিতে লক্ষ্মীনাথ বেজবৰুৱাৰ ভাষাৰে আমি সামৰণি মাৰো। প্ৰাজক দবা, প্ৰাজক শংখ, প্ৰাজক মৃদং ফুল, অসম আকৌ উন্নতিৰ পথত জয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ।